Hello everyone, welcome back to my channel Priyanka's Feel Good Mantras. আজি মই বহুত দিনৰ পৰা ভাবি থকা এটা ৰেচিপি শেয়াৰ কৰিম বুলি ভাবিছো। হেয়া হৈছে তিলৰ সৈতে চিকেন। So let's start. তিল চিকেনৰ কাৰণে আপোনাক লাগিব প্ৰথমে অকমান তিল। মাংস মেৰিনেট কৰিবৰ কাৰণে আপোনাক লাগিব নিমখ, অকমান হালধি আৰু গৰম মছলা লৈছো। গৰম মছলা নহলেও কথা নাই। লগতে অকমান মিঠাতেল আৰু মাংস তৈয়াৰ কৰিবৰ কাৰণে আপোনাক লাগিব ৰুকি থোৱা এটা পিয়াজ, অকমান আদা, 8-9 ফুটা নহৰু আৰু লগতে কেঁচা জলকীয়া। জলকীয়া আপুনি নললেও কথা নাই। এইখিনি হৈছে মোৰ আধা কিলো চিকেন, যিটো মই এতিয়া মেৰিনেট কৰিম। এয়া আমি তিলটো কেঁচাকে প্ৰথম অকমান ভাজি লৈছো। তিলখিনি 5 মিনিট মান ভাজি থোৱাৰ পিছত বিৰাট ধুনীয়া গুণ এটা ওলাব। তাৰ পিছত এতিয়া আপুনি এইখিনি তিল খুন্দনা, এখন মই খুন্দনা লৈছো, খুন্দনাত অকমান দেৰি খুন্দি ল'ব। কেৰাহীখন অকমান গৰম হোৱাৰ পিছত আপুনি তেলটো কেৰাহীত ঢালি দিব। মই মিঠাতেলে ব্যৱহাৰ কৰোঁ বেছিকৈ। আৰু এতিয়া অকমান দেৰি তেলটো গৰম হ'বলৈ ৰখি দিব। এয়া তেল গৰম হৈ যোৱাৰ পিছত মই ৰুকি থোৱা পিঁয়াজখিনি দিছোঁ। লগতে অকমান ৰুকি থোৱা আদা আৰু অকমান নহৰু প্ৰথমতে মই ফ্ৰাই কৰি লৈছোঁ। মই অকমান কম তেল ব্যৱহাৰ কৰোঁ যিকোনো খাদ্য বনাবলৈ। পিঁয়াজখিনি অকমান ৰঙচুৱা হোৱাৰ পিছত মই অকমান দেৰি ফ্ৰাই কৰিছোঁ কম জুইত। এতিয়া মই মেৰিনেট কৰি থোৱা চিকেনখিনি ইয়াতে মিক্স কৰি দিম। আৰু লগতে এতিয়া অলপমান ৰৈ যোৱা ৰুকি থোৱা আদা আৰু নহৰুটো ইয়াতে মিক্স কৰি দিছোঁ। মই জলকীয়াটো মাজেৰে ফালি ইয়াতে দিছোঁ। এতিয়া আপুনি 5 মিনিটমান অকণমান জুইটো বঢ়াই ফ্ৰাই কৰিব। অলপ দেৰি ফ্ৰাই হৈ যোৱাৰ পিছত 5 মিনিটমান ফ্ৰাই হৈ যোৱাৰ পিছত আপুনি মাংসটো ঢাকনিৰে ঢাকি দিব। দুই মিনিটমান হৈ যোৱাৰ পিছত মই ঢাকনিখন আঁতৰাই দিছোঁ। এতিয়া ঢাকনিখন আঁতৰাই দিয়াৰ পিছত সেইখন আঁতৰাই মই অকণমান খুন্দনাৰে যে খুন্দি দিছিলোঁ, আপুনি মিক্সিটো খুন্দিব পাৰে। খুন্দি থোৱা তিলখিনি মই এতিয়া মিক্স কৰি দিছোঁ। কি সুন্দৰ গোন্ধাইছে। এতিয়া লগতে মই এইখিনি অকণমান দেৰি ফ্ৰাই কৰিছোঁ। আপুনি 2 মিনিটমান ফ্ৰাই হোৱাৰ পিছত আকৌ অলপ দেৰি সিজিবলৈ মাংসটো ঢাকি থ'ব। খুন্দনাত খুন্দি থোৱা তিলখিনি আপুনি অকণমান পানীত মিহলাই তাৰপিছত চিকেনত মিক্স কৰিব। এয়া মই মাংসটো অকণমান দেৰি ফ্ৰাই কৰাৰ পিছত অকণমান পানী দিছোঁ। এতিয়া এই পানীখিনিৰে মাংসটো সিজিব। আৰু লগতে 2টা আলু কাটি দিছোঁ। আলুটো আপুনি নিদিলেও কথা নাই। এইখিনিত মই এক্সট্ৰাকৈ হালধি, নিমখ বা মছলা একো দিয়া নাই। মেৰিনেট কৰোঁতে যিখিনি মই আপোনাক দেখুৱাইছিলোঁ হালধি, নিমখ, গৰম মছলা, সেইখিনি।
মাংসটো সিজিবলৈ এতিয়া মই ঢাকনিৰে ধুনীয়াকৈ ঢাকি দিছোঁ আৰু জুইটো অকণমান কমাই দিছোঁ এয়া হৈ গ'ল আমাৰ তিল চিকেন ৰেডি এতিয়া আমি গেছটো অফ কৰি দিম অফ কৰি ভালকৈ পাত্ৰ এটাত সজাম এয়া হৈ গ'ল আমাৰ তিল চিকেন ভাতৰ লগত খাবলৈ সম্পূৰ্ণ ৰেডি এয়া হৈ গ'ল আমাৰ লাঞ্চ ৰেডি আজি স্পেচিয়েল আইটেম হৈছে আপোনাৰ তিল চিকেন আৰু লগতে মই বনাইছিলোঁ দাইল ভাত এটা স্পেচিয়েল ডিছ তৈয়াৰ কৰিছোঁ আজি এইটোৰ বিষয়ে মই আপোনালোকক নেক্সট ভিডিঅ'ত শ্বেয়াৰ কৰিম তাৰ কাৰণে আপোনালোকে চাই থাকক মোৰ চেনেল প্ৰিয়ংকাছ ফিল গুড মন্ত্ৰাছ